টপ টপ কৈ চলিছে ঘৰ ধুঁৱাই সানি ধৰিছে আকাশ আজিও আতৰা নাই মণিপুৰৰ আকাশৰ গুলিয়া দাৱত আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে পিটপিটাই থকাৰ পাছতো দেওবাৰে দিন দুপৰতে দুৰ্বৃত্তই চলাই দিলে পূব ইম্ফলৰ নিউ লেম্বুলেনৰ এখন ঘৰ মুহূৰ্ততে এখন ঘৰৰ পৰা কাষৰ পাঁচখন ঘৰলৈ বিয়পি পৰিল জুই জুইৰ লেলিহান শিখাই চানি ধৰিলে বিস্তীৰ্ণ অঞ্চল চাই থাকোঁতে জুইত জাহ গ'ল প্ৰতিখন ঘৰৰ সকলো সামগ্ৰী তাৰ পাছতহে সাৰ পালে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে লগে লগে যুদ্ধংগেহী তৎপৰতাৰে জুই নিৰ্বাপন কৰাত ব্যস্ত হ'ল অগ্নি নিৰ্বাপক বাহিনী কিন্তু জুই স্তিমিত হোৱাৰ পূৰ্বে ৰাজপথলৈ ওলাই আহিল ক্ষুব্ধ জনতা আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে পিটপিটাই থকাৰ পাছতো দিন দুপৰতে দুৰ্বৃত্তই ঘৰ জ্বলাই যোৱা কাণ্ডৰ বাবে জবাবদিহি কৰিলে ক্ষুব্ধ জনতা এফালে জ্বলা জুই আনফালে ক্ষুব্ধ জনতাৰ প্ৰতিবাদ হঠাৎ প্ৰত্যাহ্বান হৈ পৰা দুটা ঘটনাৰ মোকাবিলা কৰিবলৈ গৈ হোলঠেকত পৰিল আৰক্ষী অৰ্ধসামৰিক বাহিনী উপায় নাপায় ক্ষুব্ধ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ কন্দুৱা গেছ প্ৰয়োগ কৰিবলগা হ'ল আৰক্ষীয়ে প্ৰকৃততে কি হৈছিল পূব ইম্ফলৰ নিউ লেম্বুলেনত তিনি মেৰ পাছত সমগ্ৰ মণিপুৰ জিলাৰ পাছতো শান্ত হৈ আছিল নিউ লেম্বুলেন কুকি মেইটেই আৰু মুছলিমৰ মিশ্ৰিত জনগাঁথনিৰ অঞ্চলটোত ইমান দিনে হোৱা নাছিল কোনো বিক্ষিপ্ত ঘটনা সেয়েহেন ঠাইত দিন দুপৰতে দুৰ্বৃত্তই ঘৰত জুই লগাই যোৱা ঘটনাই জোকাৰি গৈছে সমগ্ৰ মণিপুৰ ইম্ফলৰ পৰা বিশ্বজিৎ মেইটেইৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট